নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আমিনুল চিয়াচিচিলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। ইতিমধ্যে আমি সকলোৱে গম পাইছোঁ যে প্ৰতিখন বিদ্যালয়ক স্কুল প্ৰফাইল আপডেট কৰিবৰ কাৰণে নিৰ্দেশ আহিছে আৰু এই নিৰ্দেশক কাৰ্যকৰী কৰিবৰ কাৰণে যোৱা 20 তাৰিখ অৰ্থাৎ যোৱাকালি ব্লক MIS কোঅৰ্ডিনেটৰ আৰু CRCC সকলক অনলাইন যোগে এডুকেশ্যন মিনিষ্টাৰ অনুজ পেগু ডাঙৰীয়াই নিজা তত্ত্বাৱধানত প্ৰশিক্ষণ দিয়াইছে। দীঘলীয়া বন্ধ থকাৰ কাৰণে যোৱাকালি বন্ধৰ দিনত আমাৰ অনলাইনত ট্ৰেইনিং হৈছে আৰু বিদ্যালয় প্ৰধানসকলৰ আজি বা কালিৰ ভিতৰত অনলাইনতে ট্ৰেইনিং দিয়াবলৈ নিৰ্দেশ আহিছে আৰু অহা 24 তাৰিখৰ পৰা 30 তাৰিখলৈকে সপ্তাহটোক স্কুল প্ৰফাইল আপডেটন উইক হিচাপে পালন কৰিব দিয়া হৈছে আৰু 24 তাৰিখৰ পৰা আমি স্কুল প্ৰফাইল আপডেট কৰাৰ কামটো আৰম্ভ কৰিব লাগিব। সকলো বিদ্যালয়ৰ কাৰণে এই প্ৰফাইল আপডেট কৰাৰ কামটো কম্পালসৰি হয়। কোনো বিদ্যালয়ে যদি গাফিলতি কৰি পেলাই এই কামটো নকৰে তেন্তে তেওঁলোকৰ বিদ্যালয়লৈ মুকলি কৰা ফাণ্ডসমূহ বন্ধ হৈ পৰিব। মই আপোনালোকক ডেমো দি পেলাই দেখুৱাম যে স্কুল প্ৰফাইল কিদৰে আপডেট কৰিব লাগে। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। ইনফৰমেশ্যনটো ইম্পৰ্টেণ্ট বুলি যদি ভাবে তেন্তে কাইণ্ডলি শ্বেয়াৰ কৰিব আৰু চেনেলটি যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰি পেলাই মোক উৎসাহিত কৰিব। আৰু এটা কথা মন দিব, আপোনালোকে 24 তাৰিখৰ আগতো যদি স্কুল প্ৰফাইলটো খোলে মই ডেমো দি দেখুৱামেই তেন্তে প্ৰফাইলটো খোল খাব বা আপডেট কৰা অপশ্যনখিনি আহিব, কিন্তু আপোনালোকে কামটো আগতীয়াকৈ নকৰিব কাৰণ কিছু বস্তু এতিয়াও তাত ঠিক ঠাক কৰিব বাকী আছে। সেইখিনি কাম চলি আছে। 24 তাৰিখৰ পৰা গোটেইখিনি ঠিকে থাকে আৰম্ভ হ'ব। গতিকে আপোনালোকে আগতীয়াকৈ কৰি নেপেলাব। আহক চাওঁ আমি কিদৰে স্কুল প্ৰফাইলটি আপডেট কৰিব লাগে। স্কুল প্ৰফাইল আপডেট কৰিবৰ কাৰণে আপোনালোকে sikhasetu.axom.gov.in লগ ইন কৰিব লাগিব। তললৈ আহিলে আপোনালোকে দেখা পাব যে ইউজাৰ নেম আৰু পাছৱৰ্ড দি পেলাই কেপচাটো দিলে আপোনালোকে এই আপোনালোকৰ স্কুলৰ ডিটেইলছত আপোনালোকে প্ৰৱেশ কৰিব পাৰিব। মই ইউজাৰ নেম আৰু পাছৱৰ্ড দি পেলাই প্ৰৱেশ কৰিব লৈছোঁ। স্কুলটো খোল খালে ডেছবৰ্ডটো ওলাব। ডেছবৰ্ডত আপোনালোকে এই বাওঁ চুকত থকা এই তিনিডাল লাচত যদি আপোনালোকে ক্লিক কৰে তেতিয়াহ'লে চাব আপোনালোকে অকণ তলত আহিলে স্কুল মেনেজমেণ্ট পাব। স্কুল মেনেজমেণ্টত আপোনালোকে ক্লিক কৰিলে প্ৰথমতে ওলাব স্কুল প্ৰফাইল। আপোনালোকে স্কুল প্ৰফাইলত ক্লিক কৰিব, কৰোঁতে স্কুলৰ প্ৰফাইলটি খোল খাই আহিব। এই স্কুলৰ প্ৰফাইল খোল খাইছে। ইয়াত বেছি কাম কৰিবলগীয়া আপোনালোকৰ নাথাকে। এটা পেজেই হয়, আপোনালোকে যদি তললৈকে চাই এটা পেজ হয় আৰু বহুতখিনি কথা আপোনালোকৰ অলৰেডি ভৰাই থোৱাই আছে। মই ওপৰলৈকে আহিছোঁ। আপোনালোকে কোনখিনি কথা মন দিব লাগিব মই আপোনালোকক জনাম। ফ্ৰম ক্লাছ, আপোনালোকৰ যদি ক্লাছ KG পৰা ষ্টাৰ্ট হৈছে তেতিয়াহ'লে আপোনালোকে KG চিলেক্ট কৰিব আৰু যদি 1 পৰা ষ্টাৰ্ট হৈছে 1 চিলেক্ট কৰিব। এতিয়া ধৰি লওক আপোনালোকৰ KG পৰা ষ্টাৰ্ট হৈছে, আপোনালোকে KG চিলেক্ট কৰিব। মই KG চিলেক্ট কৰি দিলোঁ। 2 ক্লাছ ক'লৈকে আছে, ধৰি লওক 5লৈকে আছে, 5 চিলেক্ট কৰি দিলোঁ। 5 চিলেক্ট কৰাৰ লগে লগে আপোনালোকক চাব তলত কি ওলাইছে চাওক, লৱাৰ প্ৰাইমেৰী স্কুল টাইপ 2। মই যদি ইয়াত KGটো বদলাই পেলাই ক্লাছ ধৰি লওক 1 পৰা আপোনালোকৰ আছে 1 চিলেক্ট কৰি দিওঁ তেতিয়াহ'লে আপোনালোকে চাব যে ইয়াত কি ওলাব। আপাৰ ক্লাছটো 5 দিলোঁ। ইয়াত আপোনালোকে চাব টাইপ 1 হৈ গ'ল। লৱাৰ প্ৰাইমেৰী স্কুল সাব কেটেগৰী টাইপ 1। তেনেকৈ যদি আপোনালোকে 5টো বদলাই পেলাই 8 কৰে তেতিয়াহ'লে আপাৰ প্ৰাইমেৰী স্কুল হৈ যাব। যদি আপোনালোকৰ স্কুলত 8লৈকে আছে আৰু টাইপ আপাৰ প্ৰাইমেৰী স্কুল টাইপ 2 হৈ যাব ক্লাছ 1 পৰা হোৱাৰ কাৰণে। আৰু আপোনালোকে যদি হাই স্কুল হৈ থাকে তেতিয়াহ'লে আপোনালোকে ইয়াত 10 চিলেক্ট কৰিব। তেতিয়া চাব আপোনালোকে আপোনালোকৰ ইয়াত লৈ ল'ব যে হাই স্কুল টাইপ 3। আৰু যদি 12 আপোনালোকৰ হাই ছেকেণ্ডেৰীলৈকে আছে আপোনালোকে এইটো ক্লাছ 12 চিলেক্ট কৰিব। তেনেদৰে আপোনালোকে চিলেক্ট কৰিব আৰু তলত চাব আপোনালোকৰ টিচিং ষ্টাফ কিমান, নন টিচিং ষ্টাফ কিমান, টোটেল ষ্টুডেণ্ট কিমান আৰু স্কুল মেনেজমেণ্ট এইখিনি কথা ওলাই থাকে। স্কুল মেনেজমেণ্টৰ ক্ষেত্ৰত আমাৰ যিখিনি ভেঞ্চাৰ স্কুল আছিলে তেওঁলোকে অকণ মনোযোগ দিব লাগিব। ৰিকগনাইজ স্কুল যিখিনি আছিলে, আনৰিকগনাইজ স্কুল আছিলে, তেনেধৰণৰ স্কুলখিনি অকণ মন দিব লাগিব যে আগতে তেওঁলোকক আনৰিকগনাইজ বা ৰিকগনাইজ এনেকুৱা অপশ্যনবিলাক আছিলে, কিন্তু এতিয়া তেনেকুৱা ধৰণৰ অপশ্যনবিলাক নাইকিয়া কৰি দিছে। অকল এটাই অপশ্যন আছে, সেইটো হৈছে ভেঞ্চাৰ আনৰিকগনাইজ ভেঞ্চাৰ বুলি এইটো। আৰু আনৰিকগনাইজ ভেঞ্চাৰ তেওঁলোকে দিব পাৰিব। আৰু এটা মন দিবলগীয়া কথা হ'ল প্ৰাইভেটখিনি প্ৰাইভেট আনএডেড স্কুল দিব আৰু যিখিনি আপোনাৰ আনৰিকগনাইজ স্কুল আছে যিখিনিয়ে ধৰি লওক মিড ডে মিল পাই আছিলে তেনেকুৱা স্কুলবিলাকে ভেঞ্চাৰ হৈ যাব এতিয়া। আৰু এটা কথা মন দিব লাগিব, যিখিনি স্কুল 2016
17 চনত প্ৰভিন্সিয়েলাইজ হৈছিলে কিন্তু স্কুলখিনি এতিয়া নিজৰ স্কুলতে আছে তেওঁলোকে বেছ স্কুললৈ যোৱা নাই তেওঁলোকে নিউলি প্ৰভিন্সিয়েলাইজ স্কুল 2017 বুলি যোনটো অপশ্যন আছে সেইটো অপশ্যন তেওঁলোকে দিব লাগিব তাৰপিছত তললৈ যদি আহে ব্লক ক্লাষ্টাৰ এখিনি সময় থকা থাকিব আপোনালোকে হেবিটেশনটো সিলেক্ট কৰিব লাগিব ইয়াৰ অপশ্যনত থাকিবই আপোনালোকে তাৰ যিকোনো এটা সিলেক্ট কৰিব লাগিব সিলেক্ট কৰি পেলাই আপোনালোকে দিব লাগিব আৰু ভৰাব লাগিব তাৰপিছত গ্ৰাম পঞ্চায়তটো নেগা অপশ্যন থাকিব আপোনালোকে তাৰ পৰা সিলেক্ট কৰি পেলাই ভৰাব লাগিব মিডিয়ামটো স্কুলখনৰ মিডিয়াম আসামিজ মিডিয়াম স্কুল নে হিন্দী মিডিয়াম স্কুল নে ইংলিছ মিডিয়াম স্কুল হেতু আপোনালোকে দিব লাগিব নেম অফ এছএমসি প্ৰেসিডেন্টৰ নাম দিব লাগিব এছএমসি প্ৰেসিডেন্টৰ কন্টাক্ট নম্বৰ দিব লাগিব নেম অফ দা হেড টিচাৰৰ নাম দিব লাগিব হেড টিচাৰ কন্টাক্ট নম্বৰ দিব লাগিব আৰু অল্টাৰনেট কন্টাক্ট নম্বৰ এটা ষ্টাৰ চিন থাকাখিনি কম্পালসৰি হয় আমি হেখিনি দিবই লাগিব মানে দুটা মোবাইল নম্বৰ বা ফোন নম্বৰ দুটা দিব লাগিব স্কুলৰ এজন হেড টিচাৰৰ আৰু অল্টাৰনেট যদি হেড টিচাৰ আউটাৰ নম্বৰ আছে হেতু দিম নহলে কোনোবা এজন ফাৰ্ষ্ট এসিস্টেন্ট টিচাৰ বা কোনোবা এজন টিচাৰৰ আমি দিব লাগিব স্কুল ইমেইল আইডিটো মন দিব বহুতে হেডমাষ্টাৰৰ নামত হেডমাষ্টাৰ ইমেইল আইডি এটাকে নিজৰ ইমেইল আইডিটো দি দিয়ে হেতু নকৰি পেলাই যদি আমি স্কুলৰ নামত এটা ইমেইল আইডি আমাৰ অলৰেডি আছে তেলে হেতু দিম আৰু যদি নাইকে আমি এটা স্কুলৰ নামত ইমেইল আইডি খুলি পেলাই স্কুল ইমেইল আইডিটো আমি দিয়া উচিত কাৰণ আমাৰ শিক্ষায়তত বাকি কামখিনিটো স্কুলৰ ইমেইল আইডিৰ প্ৰয়োজন হ'বগে বেংক একাউণ্ট নম্বৰ বেংক নেম এইখিনি বস্তু ষ্টাৰ চিন নাই অৰ্থাৎ কম্পালসৰি নহয় দিলে দিব পাৰে নিদিলেও হ'ব তাৰপিছত চাব মেইন লোকেল ল্যাঙ্গুৱেজ অফ দা লোকেলিটি এই কথাটো মন দিবলগীয়া কথা যে স্কুলখন আসামিজ মিডিয়ামৰ স্কুল হয় কিন্তু তাত থকা ওচৰ পাজৰে থকা ল'ৰা-ছোৱালীখিনি ধৰি লওক কাৰ্বি ভাষা কয় বড়ো ভাষা কয় তেওঁলোকৰ মেইন লোকেল ল্যাঙ্গুৱেজটো বেলেগ তেতিয়াহ'লে আপোনালোকে ইয়াত সেই লোকেল ল্যাঙ্গুৱেজটো আপোনালোকে সিলেক্ট কৰিব লাগিব ইয়াত আপোনালোকে চাব বেংগলী আসামিজ হিন্দী বড়ো গাৰো আদাৰ নেপালী মণিপুৰী ইংলিছ কাৰ্বি উৰিয়া তেনেকৈ বহুত ল্যাঙ্গুৱেজ ওলাই আছে স্কুলখনৰ মিডিয়ামটো ওপৰত দিলে আপোনালোকে হিন্দী ইংলিছ যি মিডিয়ামে নহওক ধৰক হিন্দী মিডিয়ামৰ স্কুল হয় কিন্তু ওচৰৰ পাজৰে থকা ল'ৰা-ছোৱালীখিনি মানুহখিনিৰ লোকেল ল্যাঙ্গুৱেজটো আসামিজ তেতিয়াহ'লে আপোনালোকে আসামিজ সিলেক্ট কৰিব তেনেকৈ আপোনালোকে ইয়াত এইটো দিব আদাৰ ল্যাঙ্গুৱেজ স্পোকেন লোকেলি মানে সেই ল্যাঙ্গুৱেজটো বাদে আৰু কি ল্যাঙ্গুৱেজ তাৰ মানুহখিনিয়ে ক'বলৈ জানে মানে সেকেন্ড ল্যাঙ্গুৱেজটো তেওঁলোকৰ কি হৈ আছে হেতু আপোনালোকে আদাৰ ল্যাঙ্গুৱেজ স্পোকেন লোকেলি তাত আপোনালোকে দিব তাৰপিছত আপোনালোকে চাওক নিয়াৰেষ্ট এলপি স্কুল এটো আপোনালোকে ইয়াত সিলেক্ট কৰিব লাগিব এলপি স্কুলখিনিৰ নাম আপোনাৰ স্কুলখনৰ ওচৰত থকা এলপি স্কুলখিনিৰ নাম ইয়াত অলৰেডি প্ৰিন্ট হৈ থোৱা লিখি থোৱা আছে ভৰাই থোৱা আছে তাৰে আপোনালোকৰ ওচৰৰ এলপি স্কুলখন সিলেক্ট কৰিব আপোনালোকে আৰু নিয়াৰেষ্ট এলপি স্কুল ডিসটেন্স আৰু সেই স্কুলখনলৈ দূৰত্ব কিমান কিলোমিটাৰত দিব যদি দূৰত্ব ধৰি লওক আধা কিলোমিটাৰ হয় তে 0.5 কিলোমিটাৰ দিব লাগিব যদি 2 কিলোমিটাৰ হয় তেতিয়া 2 কিলোমিটাৰ 2 লিখিব কিলোমিটাৰত দিব দিছে তেনেকৈ আপোনালোকে নিয়াৰেষ্ট ইউপি স্কুল আপাৰ প্ৰাইমেৰীও দিব লাগিব আপাৰ প্ৰাইমেৰীৰ নামটো সিলেক্ট কৰিব লাগিব আকৌ আপাৰ প্ৰাইমেৰীও আপোনাৰ স্কুলখনৰ পৰা ডিসটেন্স কিমান তেনেকৈ হাই স্কুলখনৰ ওচৰত থকা হাই স্কুলখনৰ নাম আৰু হাই স্কুলখনৰ ডিসটেন্স কিমান হায়াৰ সেকেন্ডাৰী স্কুলখন ওচৰত থকা আৰু হায়াৰ সেকেন্ডাৰীখন আপোনাৰ স্কুলৰ পৰা ডিসটেন্স কিমান হেতু ভৰাব লাগিব লেজিসলেটিভ এছেম্বলি মানে বিধানসভা নামটো দিব সিলেক্ট কৰিব লাগিব সিলেক্ট কৰি পেলাই পাৰ্লিয়ামেন্ট কনস্টিটুৱেন্সি অৰ্থাৎ লোকসভাটো আপোনালোকে সিলেক্ট কৰিব লাগিব সিলেক্ট কৰি পেলাই ইয়াত দিব লাগিব আৰু এই লেটিটিউড আৰু লংটিটিউডটো আপোনালোকৰ যেহেতু আপোনালোকক অলৰেডি জনোৱা হৈছে যে 24 তাৰিখৰ পৰাহে এই প্ৰজেক্টটো স্কুল প্ৰফাইল আপডেট উইকটো আৰম্ভ হ'ব তেতিয়ালৈকে যোনটো জানা গৈছে যে এই লেটিটিউড আৰু লংটিটিউডটো আপোনালোকে স্কুলখনৰ এটা স্কুল কেম্পাছত স্কুলখনৰ এটা ফটো উঠাব লাগিব তাতে থাকি পেলাই সেই ফটোটো উঠালে আপুনি আপোনাৰ স্কুলৰ এই দুটা বস্তু লৈ ল'ব হেতু আপুনি মানে ভৰাব নালাগে কাৰণ পইণ্টত ভুৰকে কি থাকে আপোনালোকে এটো আপুনি ল'ব সো আপোনালোকে যেটো 24 তাৰিখৰ পিছতহে এই প্ৰফাইল আপডেটটো কাম হাতত ল'ব তাৰ আগত নকৰিব এই 24 তাৰিখৰ পিছত এটো আপুনি ল'ব বুলি আমাক অলৰেডি জনাইছে সো ল্যান্ড টাইপ মাটিটো কি টাইপৰ মাটি হয় এটো আপোনালোকে যদি ইয়াত চাই owned আৰু rented আপোনাৰ মাটিটো স্কুলৰ নিজৰ নে ভাড়াত মাটিত আছে আমাৰ সব স্কুলৰ নিজৰে মাটি হয় গভৰ্ণমেণ্ট স্কুলখিনি আৰু প্ৰাইভেট স্কুল হলে ভাড়াত থাকিব পাৰে সো এটো ভৰাব লাগিব এই কামখিনি যেটো গভৰ্ণমেণ্ট প্ৰভিন্সিয়েলাইজ প্ৰাইভেট ভেঞ্চাৰ সবৰ কাৰণে কৰিব লাগিব সেই কাৰণে এই বস্তুটো সোমাই দিছে আৰু এপ্ৰক্সিমেটিক এৰিয়া বিঘা কঠা ল্যান্ড BKL মানে বিঘা কঠা ল্যান্ড
মানে আমি তেনেকৈ দিব লাগিব এতিয়া ধৰি লওক আপোনাৰ স্কুলখন 1 বিঘা মাটি আছে 1 লিখি পেলাই অব্লিকটো দিব কথা ধৰি লওক 2 কথা 2 কথা 2 লিখি পেলাই অব্লিক দিব আৰু লোচা ধৰি লওক আপোনাৰ 5 লোচা এতিয়া 5 লোচাত অব্লিক দিব ধৰি লওক আপোনাৰ মাটি অকল 5 কথা 1 বিঘা 1 কথা আছে তেতিয়াহ'লে 1 লিখি পেলাই অব্লিক মাৰি পেলাই আকৌ 1 লিখি পেলাই অব্লিক মাৰি পেলাই 0 দিব তেনেধৰণে আপোনালোকে মিলাই পেলাই এইটো এৰিয়াটো দিব লাগিব স্কুলখনৰ মাটিকালি কিমান সেইটো দিব লাগিব তো আশা কৰোঁ আপোনালোকে গোটেইখিনি কথা বুজি পাইছে কিবা ডাউট থাকিলে নিশ্চয় মোক আপোনালোকে কন্টেক্ট কৰিব